লাভ ষ্টৰী শুনিবলৈ এই পেজটো সাবস্ক্রাইব কৰক আৰু নটিফিকেশ্যনৰ বাবে বেল আইকনটো প্ৰেছ কৰক। Red FM Love Story, Love Story. RJ Pahir Hoite. Super Hits 93.5 Red FM ot khomo hugol. Weekend special show Red FM Love Story. Arata notun love story loi mon pahi akoy bar apunar ka sapiluhi. Akha koru apunar bhal. Aji jikon city hatot loisu ke city khon ahise bor betar pra pothiyaise Pompey. Ta likhise. Hi pahiba, mor nam Pompey. Boyokh 22 bosor. প্ৰথমে ক'ব বিচাৰোঁ, আই এম এ বিগ ফেন অফ ইয়াৰ শ্ব'। নকৈ নোৱাৰিলোঁ পাহিবা, আপোনাৰ ভইচটো সঁচাই খুবেই সুন্দৰ। মই ৰেড এফ এম প্ৰায়ে শুনো, ডাইৰেক্ট শুনিব নোৱাৰোঁ, ডাউনলোড কৰি শুনো। মোৰ লাভ ষ্টৰিটো ডাউনলোডৰ থ্ৰু দিয়েই শুনিবলৈ বাট চাই ৰ'ম। লাভ ষ্টৰিটোৰ এটা নাম দি দিছোঁ, আই এম ইয়াৰ্ছ ফৰ এভাৰ। ৱেল পাহিবা, মোৰ লাভ ষ্টৰি ষ্টাৰ্ট হৈছিল 14 জানুৱাৰী 2017। মোৰ বয়ফ্ৰেণ্ডৰ নাম প্ৰাঞ্জল। যদিও আমাৰ ৰিলেশ্যনশ্বিপ 14 জানুৱাৰীত ষ্টাৰ্ট হৈছিল, আমি দুয়ো দুয়োকে চিনি পাইছিলোঁ 5 বছৰ আগৰ পৰাই। তেওঁ মোৰ বাৰ ফ্ৰেণ্ড আছিল আৰু মোতকৈ 3 বছৰ ছিনিয়ৰ আছিলে। পাহিবা, তেওঁ ইকনমিক্সত খুবেই ভাল আছিল। যিহেতু মোৰো মেজৰ ছাবজেক্ট ইকনমিক্স আছিল, কেতিয়াবা ফেচবুকত তেওঁক মই বাই মেছেজ কিছুমান কুৱেশ্যন কৰিছিলোঁ আৰু তেওঁ খুব জেণ্টলি আনচাৰবোৰ দিছিলে। এদিন তেওঁক কুৱেশ্যন কৰাত মোবাইল নম্বৰ এটা দি ক'লে কিবা প্ৰব্লেম হ'লে ফোন কৰিবলৈ। ময়ো নম্বৰটো ছেভ কৰি থ'লোঁ। সময় পাৰ হ'ল, তেওঁলোকৰ ডিগ্ৰী ফাইনেল ইয়াৰৰ ৰিজাল্ট দিলে। ৰিজাল্ট জানিবলৈ মই তেওঁক ফোন কৰিলোঁ। হেল্ল' প্ৰাঞ্জল দা, পম্পীয়ে ক'লোঁ। অ', আজি কেনেকৈ মনত পৰিল তুমি? আপোনালোকৰ ৰিজাল্ট দিছে নহয়, ৰিজাল্ট কেনেকুৱা হ'ল? ৰিজাল্ট ঠিকে আছে, আৰু কেইটামান নম্বৰ যোগ হোৱাহেঁতেন আৰু ভাল লাগিলেহেঁতেন। বাপে, পঢ়া মানুহ যে কেতিয়াও ছেটিছফাইডে নহয় দেই। তোমাৰ কোৱা, পঢ়া শুনা কেলা চলিছে? ঠিকে, আপুনি হেল্প কৰি দিয়ে যে অকণমান সহজ হৈ গৈছে এতিয়া মেজৰ ছাবজেক্টটো। এদিন আহিবচোন আমাৰ ঘৰত। সেইফালে গ'লে সোমাম দিয়া কোনোবা এদিন। অ'কে, ঠিক আছে, মই খবৰ ল'বলৈকে ফোন কৰিলোঁ। কংগ্ৰেচুলেশ্যনছ। অ', থেংক ইউ। পাহিবা, পিছদিনাখন টিউশ্যনলৈ গৈ গম পালোঁ প্ৰাঞ্জল দা ইকনমিক্সত ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈছে। তেওঁ এম এ কৰাৰ বাবে গুৱাহাটী গ'ল। আমি মাজে সময়ে এফ বিত চেট কৰিছিলোঁ। তেওঁ মোৰ ঘৰৰ খবৰ লৈছিল আৰু পঢ়াৰ খবৰ সুধিছিল। এনেকৈয়ে দিন বাগৰিছিল। সময়ত মোৰ ডিগ্ৰী ফাইনেলৰ ৰিজাল্ট দিলে। ফাৰ্ষ্ট ক্লাছ পোৱাৰ বাবে স্মাৰ্টফোন ল'লোঁ, হোৱাটছএপ খুলিলোঁ, কণ্টেক্টত থকা সকলোলৈকে মেছেজ কৰিলোঁ। তাৰ মাজতে প্ৰাঞ্জল দাৰ নামটো আছিলে, তেওঁলৈও মেছেজ কৰিলোঁ। পাহিবা, সময় যিমান উকলিল আমাৰ হোৱাটছএপ চেটিং সিমানেই বাঢ়ি গ'ল। এদিন তেওঁৰ পৰা মেছেজ নাহিলে মনটো ভাল নালাগে। হোষ্টেলত থকা সময়ত প্ৰতি সন্ধিয়া প্ৰায়ে তেওঁৰ ফোন আহিছিল। বহুত ভাল লাগিছিল তেওঁৰ কথাবোৰ। মোৰ মনটো এনে এটা পৰ্যায়ত স্থবিৰ হৈছিল য'ত তেওঁৰ কল মেছেজ নাহিলে মই অস্থিৰ হৈ পৰোঁ। হয়তো কিছুমান কথা বতৰাৰ পৰা মই উমান পাইছিলোঁ তেওঁ মোক লাইক কৰে। সেইদৰে মোৰ মনৰ অনুভূতি বুজিবলৈও তেওঁৰ সময় লগা নাছিলে। চ' আজি আমি শুনি গৈ থাকিম পম্পী আৰু প্ৰাঞ্জলৰ লাভ ষ্টৰী, আই এম ইয়াৰ্ছ ফৰ এভাৰ। 93.5 ৰেড এফ এম বজাতে ৰহক। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী। আৰ জে পাহিৰ হৈতে। চুপাৰ হিটছ 93.5 ৰেড এফ এমত মই আপোনাক সুধে পাহি শুনি আছে আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ পম্পীৰ লাভ ষ্টৰী, আই এম ইয়াৰ্ছ ফৰ এভাৰ। আগলৈ তেওঁ লিখিছে, সেইদিনা 14 জানুৱাৰী 2017 মই বিচনাত শুই শুই তেওঁৰ সৈতে কথা পাতি আছিলোঁ। মই তেওঁক সুধিলোঁ, কি কৰিছা? একো নাই, তুমি কি কৰিছা? মই এনেই বিচনাতে পৰি আছোঁ, মেছেজ কৰিছিলোঁ যে মূৰ বিষাইছে বুলি, সেইকাৰণে পৰি আছোঁ। এই ভৰ দুপৰীয়াখন এনেকৈ পৰি থাকিলেতো হ'বই, মূৰ বিষাবই। আৰু কিবা খালা নাই? কথা সেইটো, যোৱা কিবা এটা খাই লোৱা, যোৱা। না, মোৰ খাবলৈ মন নাই। কিয়, কি হ'ল? ভোক লগা নাই। আকৌ বোলে মূৰ বিষাইছে? নাজানো, আজিকালি মোৰ ভাত চাত খাবলৈ মন নাযায়। অ', ভাত নাখাবলৈ কি হ'ল আকৌ? এনেই মূৰ বিষ নাই নহয়, যোৱা কিবা এটা খাই লোৱা, যোৱা। কেঁচুৱা ছোৱালী নিচিনা কেলে কৰিছা? খাবলৈ মন নাই কিয়? মই কিবা এটা ক'ম, তুমি আগতে খাই লোৱা, যোৱা। কি বস্তু? বস্তু নহয় অ', কথা। কি কথা? বেংক কথা, যোৱা আগতে খাই লোৱা। এতিয়া কোৱা। এই ক'লো নাই, ভাত খাই লোৱা, তাৰপিছত ক'ম। প্ৰমিচ? মাক বিচনাৰ পৰাই ভাত দিবলৈ চিঞৰি ক'লো। 2 মিনিটো নালাগিল সেইদিনা পাহিবা মোৰ ভাত খাওঁতে। অলপো পলম নকৰাকৈ ভাত দুটামান খায়েই আকৌ তেওঁক ফোন কৰিলো। হৈ গ'ল, এতিয়া কওক। চুবালা নে গিলিলা? গিলি দিলো, কওক। কথাটো গিলিম, এতিয়া হজম কৰিম, জলদি কওক, জলদি কওক। এনেকৈ ভাত নেখায় নহয়। আপুনি এতিয়া সেইবোৰ ক'ব নে আপুনি মোক কথাটো ক'ব? কথাটো কেনেকৈ আৰম্ভ কৰোঁ সেইটোৱেতো ভাবি পোৱা নাই। মুখেৰে? মুখেৰেতো ক'ম, কিন্তু কেনেকৈ কোনকেইটা শব্দৰে আৰম্ভ কৰোঁ সেইটোহে ভাবি পোৱা নাই। জানাই মোৰ ঘৰত কিমান ডাঙৰ কি বোজা,
ঘৰখনৰ কিমান দায়িত্ব মোৰ ওপৰত। আপুনি ডাঙৰ ল'ৰা, আপোনাৰ গোটেই দায়িত্ব আপোনাৰ ওপৰতে, জানো কথাটো কওক। সেইবিলাক কথাও চিন্তা কৰিব লগা হয়, তথাপিও এতিয়া নকলে নহৈছে কাৰণে কৈ দিছোঁ। তোমাৰ যেনেকৈ আজিকালি ভাত খাব মন নাযায়, টোপনি নধৰে, মোৰো তেনেকুৱা বেমাৰেই হৈছে। মানে মানে প্ৰেম হৈছে তোমাৰ প্ৰতি। এইকেইটা কথা কবলে দুটা বছৰ মই ৰবলগীয়া হৈছে, দুটা বছৰ। মইতো আৰু এবছৰৰ পিছত কম বুলি ভাবিছিলো, কিন্তু এতিয়া ভাবিছো এতিয়াই যদি কৈ নিদিও আকৌ কিবা নহলেহে হ'ল, সেইকাৰণে কৈ দিছো। এতিয়া তোমাৰ উত্তৰটো কোৱা। মোৰতো লাষ্ট টু ইয়াৰ্ছৰ পৰা এইটোৱেই ফিলিং আপোনাৰ বাবে, আপুনিহে কোৱা নাছিলে, এতিয়া আপুনি কোৱা কাৰণে ভাতকেইটা হজম হ'ল বাৰু। সেয়া গোটা গোটা খোৱা ভাত এনেও হজম নহয়, যোৱা। চ' এটা ৰিলেশ্যনশ্বিপ আৰম্ভ হৈ গ'ল পম্পী আৰু প্ৰাঞ্জলৰ মাজত। চ' আগুৱাই গৈ থাকিম আজি ষ্টৰীৰ সৈতে, এণ্ড 93.5 ৰেড এফ এম বজাত ৰহো। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে। চুপু হিটছ 93.5 ৰেড এফ এমত মই আপোনাৰ সৈতে পাহি শুনি আছে আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ পম্পীৰ লাভ ষ্টৰী, আই এম ইয়াৰ্ছ। আগলৈ তেওঁ লিখিছে, পাহিবা সেইদিনা আছিলে 16 জানুৱাৰী, মই তেওঁক প্ৰথম লগ কৰিছিলোঁ এজ এ বয়ফ্ৰেণ্ড। বহুত কথা পাতিছিলোঁ সেইদিনা, বুজাব নোৱাৰিম পাহিবা মোৰ কিমান ভাল লাগিছিল সেই দিনটোত। মই মনে মনে হাইট মিলাইছিলোঁ, হিচাপতকৈ অৱশ্যে অলপ চাপৰ হ'ম মই, তথাপি পাহিবা তেওঁ মোক চাপৰ বুলি ক'লেহে মোৰ ভাল লাগিছিল। তেওঁ মোক লগ পাইছিল সেইদিনা উইথ স্মাইল আৰু কৈছিলে, লোৱা এইখিনি ভালকৈ লৈ লোৱা। অ' থেংক ইউ, মই কিবা এটা ভাবি আছিলোঁ, নহয় মানে আজি আমি একে একে কালাৰ পিন্ধি আহিছোঁ যে মানুহে আমাক একদম লাভ বাৰ্ডছ বুলি ক'ব। মানুহৰ চকু এতিয়া আমাৰ নাই দিয়া। আৰু তোমাৰ কি পৰীক্ষা কি কৰিবা? পৰীক্ষাটো তাকে এতিয়া চেন্নাই যাবই লাগিব চেকআপৰ কাৰণে, প্ৰব্লেমটো বেছি হৈছে যে স্পণ্ডেলাইটিছৰ, চ' অপাৰেশ্যন কৰিব লাগিব বুলিয়ে কৈছে। এতিয়া পৰীক্ষাটো কি কৰোঁ, দিওঁ নিদিওঁ, ইমান পটককৈ কি হ'ল কিনো? মোৰ এক্সট্ৰিম হ'লগৈ, সেইকাৰণে প্ৰব্লেম হৈছে। এটা কাম কৰিবা, যদি পাৰা দুখনমান দি থবা, পিছলৈ সুবিধা হ'ব। ফেইলহে মাৰিম। যি নহওক দি থবা, আৰু এই নোটছখিনি পঢ়িলে হৈ যাব তোমাৰ। এই নোটছখিনি চাই লওঁ, যদি অকণ হেল্প কৰে তেতিয়া দুখন পেপাৰ দিবলৈ চেষ্টা কৰিম বাৰু। আৰু যাবা কেতিয়া? কেইদিনতে চাওঁ, টিকেটটো চাই আছোঁ, কম হ'লে কৰি দিব আৰু মালেটো। বাছ আহিলে, গাড়ীত দুয়োজনে একেলগে বহিলোঁ আৰু মই তেওঁক ক'লোঁ, এটা কাম কৰোঁ নেকি, আমাৰ ঘৰলৈকে লৈ যাওঁ নেকি আপোনাক, বাকো লগ পাব, মাকো লগ পাব। আজি নাযাওঁ, আজি যোৱাহেঁতেন ভালে আছিলে আৰু। নখ কেলে কামুৰি আছে? অ' ছৰী, মই মাজে মাজে টেনশ্যন হ'লে কামুৰো এইকেইটা। টেনশ্যন কিহৰ টেনশ্যন হৈছে তোমাৰ? পৰীক্ষাৰ, এইফালে আপুনি ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পোৱা মানুহ, মই এফালে গাধেৰী নম্বৰ 1, এইফালে অপাৰেশ্যন, মোৰ কি হ'ব কি হ'ব সেই টেনশ্যন বাদ দিয়া। আৰু এই নখ কামুৰি নাথাকিবা, নখকেইটা অকণমান দীঘল হ'ব দিয়া, ছোৱালী অকণমান দীঘল নখ হ'লে ভাল লাগে। অ' আপুনি মানে মোৰ আঙুলিকেইটা চাই আছে? কামুৰোতে চাইছোঁ। আচ্ছা অ'কে, আপোনালৈ বস্তু কেইটামান আনিছিলোঁ, পাহৰি গ'লোঁ দিবলৈ, এয়া লওক। ৱাহ, কলম আকৌ চাবি ৰিং? কিয় এনেই দিয়া নাই, ইউনিভাৰ্চিটিত পঢ়িবৰ কাৰণে কলম আৰু ঘৰটো তলা মাৰি যাবলৈ চাবি ৰিং, তেতিয়া মই লগতে থাকিম ন সদায়। ৱাহ, মইহে বেছি একো অনা নহ'ল নহয়। এই একো নাই, হ'ব। ৱেল, এটা বিউটিফুল ৰিলেশ্যনশ্বিপ চলি আছে প্ৰাঞ্জলা আৰু পম্পীৰ মাজত, আৰু তেওঁলোকৰ কথাৰ পৰা গম পাই দ্যাট দে বোথ আৰ ট্ৰুলি মেডলি ডিপলি ইন লাভ উইথ ইচ আদাৰ। চ' আগলৈ কি হয় জানিবলৈ শুনি থাকক আজি ষ্টৰী, এণ্ড 93.5 ৰেড এফ এম বজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে। চুপু হিটছ 93.5 ৰেড এফ এমত মই আপোনাৰ সৈতে পাহি শুনি আছোঁ আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ আজি পম্পীৰ লাভ ষ্টৰী, আই এম ইয়াৰ্ছ ফৰ এভাৰ। আগলৈ তেওঁ লিখিছে, পাহিবা গাড়ীৰ পৰা নামি আহি চাহ দোকানত সোমালোঁ, দুয়ো মুখামুখিকৈ বহিলোঁ, কি কম নকম ভাবি নাপায় তেওঁৰ ফালে এবাৰ চালোঁ, চকুত চকু পৰিলে। তেওঁ এটি মৰম লগা হাঁহি মাৰি আনফালে চালে, হয়তো অলপ লাজ বা কিবা এটা সংকোচ কৰিছিলে তেওঁ। চাহ খাই দুয়ো 1 কিলোমিটাৰমান কথা পাতি পাতি খোজকাঢ়ি আহিলোঁ। তেওঁ মোক ক'লে, বহুত সময় খোজকাঢ়িলোঁ দেই, আপুনি গুৱাহাটী কেতিয়া যাব? যাম 2 এদিনতে, কিয়? নাই নাই, এনেই সুধিছোঁ, আজি মানে হাউলিত থাকিব। অঁ, লগৰ এটাক আহিব কৈছোঁ, সৰভোগলৈ যাম এতিয়া। মানে সি বাইক আনিব নেকি? অঁ, বাইক আনিব। আৰু তুমি ইণ্ডিয়ান ইনষ্টিটিউট অফ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ফৰ ডিফাৰেণ্টলি এবলৰ নাম শুনিছা নহয়? তাতে কেতিয়াবা এই ছেমিনাৰ আৰু ৰিচাৰ্চ ৰিলেটেড কামবোৰ কৰোঁ। আচ্ছা, তাতে ব্লাইণ্ড ডাম ল'ৰা ছোৱালীবিলাকক কিবা কিবি শিকাওঁ।
মোকো লৈ যাবচোন কেতিয়াবা তালে। নিম দিয়া পিছত। ওকে। কি ওকে? নহয় এনেই মানে। চোৱাচোন ময়ো যে এটা তোমাক প্ৰথম লগ পাইছোঁ আজি এনেকৈ আৰু কথা পাতিছোঁ এইবিলাক। নাই গম পাইছোঁ, কথা ওলোৱা নাই কাৰণে যি টি কথা কৈ আছে, কিন্তু ভাল লাগিছে শুনি। অ' বিহু ফাংচন হৈ আছে। আপুনি কিবা এটা কৈ আছিলে তোমালোকৰ ৰাস্তা। অঁ এয়া তোমালোকৰ ৰাস্তা নহয় জানো এয়া? পা মনত আছে আপোনাৰ? অঁ এদিন বাঘ থ'ব আহিছিলোঁ তোমাৰ। অ'কে মানে এতিয়া কি বাই বুলি ক'ব লাগিব? তাকে ক'ব লাগিব, উপায় নাই। বাই বাই। ৰ'বচোন। ৰ'বলৈ আকৌ কি হ'ল, ইমান দেৰি থাকিলোৱে লগত দেখোন। বৰ প্ৰেক্টিকেল আৰু লজিকেল কথা কয় নহয়। হ'ব দিয়ক, বাই বাই বাই। ৱেল আমিও আগুৱাই গৈ থাকিম আজিৰ ষ্টৰীৰ সৈতে। এন 93.5 ৰেড এফ এম বজাত ৰহো। Red FM Love Story, Love Story, RJ Pahir Huide. Super Hits 93.5 Red FM ot mon sopna khode pahi khuni ase apni weekend special show Red FM Love Story. Khuni ase pompe love story, I am yours forever. Agule ta likhisen paiba bhalpa janale thoka morombur najana koi hoito amar kolijar esuko jironi loy ar he babe hoito mon jay olop khomoy pale kotha patibo morom jasibo. মোৰো মন গৈছিলে তেওঁৰ লগত সময় স্পেণ্ড কৰিব। মনটোৱে বাৰে বাৰে হাহাকাৰ কৰিছিল তেওঁৰ এটা মেছেজ ফোনৰ বাবে, আৰু তো লগ পোৱাৰ তাৰণা কিমান মই বুজাব নোৱাৰিম ভাষাৰে আপোনাক। কিন্তু তেওঁৰ মোবাইলৰ প্ৰতি ইণ্টাৰেষ্ট একেবাৰেই কম আছিলে। চ' সঁচা কথা ক'বলৈ গ'লে আমাৰ মাজত কাজিয়া বহুত বেছি হৈছিল এইটোৰ বাবে। অভিমান কৰিছিলোঁ মই, আৰু অলপ হাৰ্ট হ'লেই মই তেওঁৰ পৰা গুচি আহিম বুলি অভিমান কৰোঁ আৰু অভিনয় দুয়োটাই কৰিছিলোঁ। এদিন ৰাতি 11টামান বজাত তেওঁ মোক ফোন কৰিলে। কি কৰি আছে? ইছ ৰুট কি সবি লাইনে ব্যস্ত হে, কৃপয়া কল বাত কৰে। ও কি হল? নেমাটো মই। নেমাটি বলে কি হল, কি কৰিলো নো? কৈ থাকা যে ফোন নকৰা ফোন নকৰা, এটা ফোন কৰিতো আকো কথা নাপাতে। দিনটো এটো কে নম্বৰ ফোন প্ৰথম কৰিছো? হে ইটো এটো কথা, মানে প্ৰশ্নটো খুদিলে উত্তৰটো কি হ'ব, 10 নম্বৰ বা হয়তো 6 নম্বৰ বা ম্যাক্সিমাম 5 নম্বৰ। তোমাৰ কি এটো উত্তৰ? প্ৰথম ফোন। তাতে কি হল নো এইবুলি আৰু তোমাক লগত 24 ঘণ্টাই কথা পাতি থাকিব নোৱাৰিম নহয় মই। নেলাগে, এতিয়া ফোন কিয় কৰিছা? খেল আছে, পঢ়া শুনা আছে, কিমান কি কাম আছে। হ'ব তই এতিয়া কিয়নো টাইম ৱেষ্ট কৰি আছে, যোৱা পঢ়া। ভালকৈ কথা পাতিবলৈ ফোন কৰিছো, তুমি আকৌ এনেকুৱা কৰিছো। নাই মোৰ মন নাই কথা পাতিবলৈ। মন নাই কি নো, এনেকুৱা সৰু ছোৱালী নিচিনা কৰা। মই সৰুৱেতো তোমাতকে। মোতকেহে সৰু, তুমি একেবাৰে বাচ্চা নহয় নহয়। মোৰ পঢ়িব আছে কাইলৈ, কিবা এটা ইম্পৰ্টেণ্ট ক্লাছ এটা আছে, তাৰ বাবে অকণমান প্ৰিপেৰেশ্যন কৰিব লগা আছে। তুমি ফোনটো কৰিছা কিয়? তোমাৰ মাত খাৰ শুনিবলৈ। অকে বাই। কি বাই, ভালকৈ কোৱা। নাই মই ক'বলৈ একো নাই। কি ক'বলৈ একো নাই কোৱা? কি লাভ ইউ কি হেই, চেম টু ইউ। কি চেম টু ইউ, ভালকৈ কোৱা, লাভ ইউ টু কোৱা। হেই ক'লাই না, নিজকে নিজে আই লাভ ইউ বুলি কৈছা, নিজকে নিজে লাভ ইউ টু বুলিও কৈ থৈ দিয়া হ'ব। মই ক্লাছ 9 ৰ ছোৱালী নহয়তো আই লাভ ইউ টু ক'বলৈ। ছোৱালীজনীৰ লগত নোৱাৰি। অ'কে অ'কে, চৰি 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 চৰি, আই লাভ ইউ টু, বাই বাই। পাহিবা তেওঁ মোক অলপ ৰাফ ভইচত কথা ক'লেই মোৰ চকু পানী ওলাই যায়, কিন্তু ৰাফ ভইচত ক'লেও প্ৰায় উইথ এ স্মাইলেই কৈছিলে। তেওঁ যিমান মেচিয়ৰ্ড ল'ৰাৰ দৰে বিহেভ কৰিছিল, মই সিমানেই সৰু ছোৱালীৰ দৰে বিহেভ কৰিছিলোঁ। ৱেন দেৰ ইজ এ ডিষ্টেঞ্চ ৰিলেশ্যনশ্বিপ বা লং ডিষ্টেঞ্চ ৰিলেশ্যনশ্বিপ, তেতিয়া অফক'ৰ্ছ এনেকুৱা ধৰণৰ প্ৰব্লেমছ আহে, মানে ইউ অলৱেজ ৱান টু মিট ইয়াৰ লাভড ওৱান। টাইম স্পেণ্ড কৰিবলৈ মন যায়, কথা পাতিবলৈ মন যায়, আৰু যেতিয়া সময় কম হয় বা কথা পতা কম হয়, তেতিয়া ডেফিনেটলি এজনৰ নহ'লে আনজনৰ মিছিং চেপ্টাৰটো ইমান বেছি হৈ যায় যে তেওঁ ভেম বা অভিমান কৰা আৰম্ভ কৰি দিয়ে। But that is also a part of life, a part of love. Jodi apuni missei nokore, jodi apunar bheme na lage, tete hole morom tunu kot thakibo, right? Bhem dekhuale he apunar partner e gom pabo je apuni ta khosa koi kiman bhal pai ba kiman miss kore, aru miss korar babe he apuni obhiman korise, na hole tu eku gate na lagile hoy. So goi thakim agwai aji pompir story hoyte nade 3.5 red fm bejate reho. Red fm love story, love story, rj pahir hoyte
ছুপাৰ হিটছ 93.5 ৰেড এফ এমত মই স্বপ্নৰ সৈতে পাহি শুনি আছে আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ আজি পম্পীৰ লাভ ষ্টৰী আই এম য়ৰ্চ ফৰ এভাৰ। আগলৈ তেওঁ লিখিছে, পাহিবা আমাৰ ইমান কাজিয়া হৈছিল যে দিনটোত দুবাৰ তিনিবাৰ ব্ৰেকআপ হৈছিল। তেওঁ মোক প্ৰায়ে কৈছিল প্ৰেমত কাজিয়া হয়, হ'ব দিয়া, বাট এৰা এৰি পৰ্যায়লৈ পাৰিলে নিনিবা। কাজিয়াৰ পিছত কেতিয়াবা তেওঁ মোক চৰি কৈছিলে আৰু কেতিয়াবা মই। এনেকৈ ৰিলেশ্যনশ্বিপ কণ্টিনিউ হৈ পৰে। ৰাতি 10:30 বাজিছে, তেওঁ মোক ফোন কৰিলে। কি কৰি আছা? ভাত খালো মাত্ৰ, তুমি খালা? কি এনেকৈ কৈছা? কি ভালকৈ কোৱা, একো শুনা নাই। ভাত খালো তুমি খালা? হা? হেতেৰিকা, ভাত খালো তুমি খালা নে নাই? এনেকৈ কিয় কথা পাতিছা আকৌ? ঘৰত আছো না জানা নেকি? ঘৰত আছা সেইটোতো গম পাওঁ, আনকালেতো এনেধৰণে কথা নাপাতা ন? মা আছে। হা? কি মায়ে তাচ খেলি আছে? এনেকে মই কথা পাতিব নোৱাৰো দেই, অশান্তি লাগে এনেকৈ। কথা পাতিব মন আছে যদি ভালকৈ পাতিবা আৰু পিছত ফোন কৰিবা। থোৱা এতিয়া। অকে অকে, বাই বাই। পাহিবা তেওঁ মোক যথেষ্ট মৰম কৰিছিল, কিন্তু মৰমবোৰৰ কথাৰে কেতিয়াও এক্সপ্ৰেছ কৰা নাছিল। তেওঁৰ এটাই কথা, তেওঁ মোক কৰা মৰমবোৰ তেওঁ মুখেৰে প্ৰকাশ নকৰে, তেওঁৰ কামবোৰৰ পৰাই অনুভৱ কৰিব লাগিব। কিন্তু তেওঁ মোক লাভ ইউ বুলি নক'লে, টেক কেয়াৰ বুলি নক'লে মোৰ মনটো অভিমানেৰে ভৰি পৰিছিল। মোৰ অভিমানবোৰ কেতিয়া খঙলৈ পৰিৱৰ্তন হৈছিল মই উমানি পোৱা নাছিলোঁ। ৱেল, পম্পী ইজ ইমেচিয়'ৰ্ড আৰু তাইক এটেনশ্যন লাগে, তাইক লাভ লাগে, কেয়াৰিং লাগে। ডেট মিনছ তেওঁক দেখুৱাব লাগিব ডেট হাউ মাচ সামন লাভছ হাৰ। বাট প্ৰাঞ্জলাকো সিমানেই মেচিয়'ৰ, দিনটোত কথা পাতিছে, ইটছ অ'কে, বাট এভৰি টাইম আই লাভ ইউ কোৱাটো তেওঁৰ বাবে হয়তো নেচেচেৰী নহয়। চব মানুহ বেলেগ বেলেগ হয়, চবৰে ফিলিংছ, চবৰে থিংকিং বেলেগ বেলেগ হয়, বাট দেট ডাজেণ্ট মিন দেট দেট পাৰ্চন ডাজেণ্ট লাভ ইউ। কেতিয়াবা হয়তো কোনোবাই এক্সপ্ৰেছ কৰিব নোৱাৰে, বাট হি ৰিয়েলি ৰিয়েলি লাভছ ইউ অৰ শ্বি ৰিয়েলি ৰিয়েলি লাভছ ইউ। আৰু কিছুমানে হয়তো অ'ভাৰ এক্সপ্ৰেছিভ, খুব বেছি এক্সপ্ৰেছ কৰে, বাট দেট ডাজেণ্ট মিন দেট শ্বি ডাজেণ্ট লাভ ইউ। চ' ইউ হেভ টু হেভ এন আণ্ডাৰষ্টেণ্ডিং বিটুইন ইউ এণ্ড ইয়ৰ পাৰ্টনাৰ। যদি কোনোবা এজন এক্সপ্ৰেছিভ হয় আনজন নহয়, দেট ডাজেণ্ট মিন দেট দেৰ ইজ ন' লাভ, বিকজ এজনে এক্সপ্ৰেছ কৰে আনজনে চাব, আৰু আনজনে যেতিয়া নকয় ইজনে শুনিব লাগিব। দেট ইজ দ্য বণ্ড উইচ ইজ নেচেচেৰী টু হেভ বিটুইন টু পাৰ্টনাৰ্ছ। বেল, আগবাঢ়ি গৈ থাকিম আজি ষ্টৰীৰ সৈতে। 93.5 ৰেড এফ এম বেজাতে ৰহক। ৰেড এফ এম লাভ ষ্টৰী। ছুপাৰ হিটছ 93.5 ৰেড এফ এমত মই আপোনাৰ সৈতে পাহি আৰু আপুনি শুনি আছে উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ আজি পম্পীৰ লাভ ষ্টৰী আই এম য়ৰ্চ ফৰ এভাৰ। আগলৈ তেওঁ লিখিছে, সেইদিনা আছিলে জুলাই মাহৰ 12 তাৰিখ 2017, সময় 3:00 বাজিছে। মই আৰু প্ৰাঞ্জল লগ হ'লোঁ এটি ৰেষ্টুৰেণ্টত। তেওঁ ঠাণ্ডা আৰু এটা মিঠাই অৰ্ডাৰ কৰিলে, মোৰ ফালে চাই সুধিলে, চকুকেইটা গাঁতত সোমাই গৈছে যে কিমান দিন হোৱা নাই? শুইছোঁ, আজি মই পাঠশালা যাম তোমাৰ লগত। তুমি যে কথা নাই বৰ্তমানে ঘপককৈ যে ৰিলেচন ব্ৰেক কৰিম বুলি কৈ থাকা, কি কথাটো কি তাৰমানে? নহয়, মোৰো বেয়া লাগে, তুমি টাইম চাইম নিদিয়া, যিখিনি সময় টাইম দিয়া তাতেও কিবা ইমান প্ৰেক্টিকেল আৰু লজিকেল টাইপ কথা কিছুমান কোৱা। মই একোৱে ক'ব নোৱাৰোঁ, ভেম দেখুৱাব নোৱাৰোঁ। মই নিজৰ ফ্ৰেণ্ডছক দেখোঁ, তাহাঁতৰ বয়ফ্ৰেণ্ডছবিলাকে কেনেকৈ ট্ৰিট কৰা, তুমি কেনেকৈ ট্ৰিট কৰা। মই তেনেকুৱা একো, মইতো বেলেগৰ নিচিনা হ'ব নোৱাৰোঁ ন। বাবু ভাত খালা, বাবু কামুক কৰিলা, বাবু তামুক কৰিলা, এনেকৈ 24 ঘণ্টাইতো এনেকৈ কৰি থাকিব নোৱাৰোঁ নহয়। চোৱা, এতিয়া মোৰ কিমান দায়িত্ব তুমি জানা, এতিয়া চাকৰি সোমাব লাগিল, তাৰপিছত তোমাক বিয়া পাতিব লাগিল, তাৰপিছত আমাৰ মা কুচি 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 মাইনা হ'ব লাগিল, তাৰপিছত আৰু কি কত কি কাম, আৰু তুমি এইবিলাকত লাগি আছা। এই তোমাৰ লগত এইটোৱে দিগদাৰী, বুজালেও তুমি বৰ বেছি ভালকৈ বুজোৱা, ভেম লাগিলেও বেছিয়ে ভেমটো ভালকৈ ভাঙি দিয়া, দিগদাৰী তুমি। এই তোমাৰ এইবিলাক কথাইতো মোক জেং লগাই দিয়ে ন। কথা পাতি পাতি পাঠশালা পালোঁ। গাড়ীৰ পৰা নমাৰ আগত তেওঁ মোক ক'লে তাত তেওঁৰ সকলো চিনাকি, চ' মাতিব মানা কৰিলে। ময়ো কথামতে ৰোড ক্ৰছ কৰিলোঁ আৰু গাড়ীত উঠিলোঁ ৰিটাৰ্ণ হ'বৰ বাবে। আমি দুয়ো দুয়োকে খিৰিকীৰে চাই থাকিলোঁ। অলপ পিছত তেওঁ ওচৰলৈ আহি বাহিৰৰ পৰা ক'লে, এতিয়া কি ইয়াতে থিয় হৈ থাকিবনে, মোক যাবলৈ দিব, যাওক বাছৰ ওচৰৰ পৰা। এতিয়া কি আকৌ চকলেট দিছে, বৰ বোলে ডাঙৰ ছোৱালীটো হ'ব লাগে। মই ডাঙৰ ছোৱালীয়ে চকলেট নাখায় নি? মইতো যাওঁৱেই,
আপনি থিয় হয়ে থাকবে না, যাক মই যাব নোৱাৰিম নহয়। যাক বুলি কছো নহয়, থাকিয়ে যোৱা কি মানে? আপনি যাক, মই গৈ পাই ফোন কৰি আছো। বাহিবা, তেওঁৰ এটা গুণ মোৰ খুবেই ভাল লাগিছিল। তেওঁ মোক খুব সৰু ছোৱালীৰ দৰে ট্ৰিট কৰিছিল আৰু লগ পালেই চকলেট দিছিলে। চ' পম্পীয়ে যিটো বিচাৰে সেইটো যেতিয়া পায়, শ্বি ইজ ভেৰি হেপী। ডেট মিনছ শ্বি ৱান্টছ টু বি ট্ৰিটেড লাইক এ চাইল্ড। সৰু ছোৱালীৰ দৰে যেতিয়া তাই ট্ৰিটমেণ্ট পায়, তেতিয়া তাই খুব বেছি ভাল পায়, আৰু সেইটো প্ৰাঞ্জলে জানে। আৰু সেইকাৰণে প্ৰাঞ্জলেও তাইৰ বাবে এই সৰু সুৰা মৰম লগা কামবোৰ কৰি থাকে। ডেট ইজ হোৱাট ইজ আণ্ডাৰষ্টেণ্ডিং। ইউ হেভ টু আণ্ডাৰষ্টেণ্ড হোৱাট ইয়ৰ পাৰ্টনাৰ ৱান্টছ। অকল ছোৱালীজনীৰ কথাই যে বুজিব লাগিব সেইটো নহয়, ছোৱালীজনীও ল'ৰাজনৰ কথা বুজিব লাগিব যে আপোনাৰ বয়ফ্ৰেণ্ডে আপোনাৰ পৰা কি বিচাৰে। মেচিউৰিটি, এট টাইমছ বাচ্চামি, এট টাইমছ প্ৰেক্টিকেল, এট টাইমছ লজিকেল, এইখিনি আপুনি বুজিব লাগিব আপোনাৰ পাৰ্টনাৰে কি বিচাৰে। 93.5 ৰেড এফ এম বজাতে ৰহো। Red FM love story, love story RJ Pahir hoite Super Hits 93.5 Red FM ot mohot apunar hote pahi khuni ase apuni weekend special show Red FM love story khuni aso aji Pompey love story I am yours forever agule te likhise khong aru moromor majare amar morome e bosor par korile teo 2018 ot net exam crack korile teo bortoman phd babe research ot besto amar majot kajia poriman agot koi bahut kom etia তেওঁ মোক মই বিচৰাৰ দৰে মৰম কৰে। এনিভাৰ্চাৰীৰ পিছত তেওঁক আৰু এদিন লগ কৰিলোঁ মই। বহুত ভাল লাগিছিল সেইদিনা, বহুত সময় স্পেণ্ড কৰিলোঁ তেওঁৰ লগত। তেওঁ মোক সুধিলে, আজি মানুহটো বেছি গহীন দিছা নেকি? নাই দিয়া। হ'ল কি? মোক এৰি আৰু কিমান বছৰ এনেদৰে অকলে অকলে থাকিবা? অঁ, সেইটো আকৌ কি কথা? সুধিছোঁ, মোক এৰি থাকিব পাৰিবানে নাই। আৰে, আজি কি হ'ল আকৌ তোমাৰ? উত্তৰটো দিয়া। অফকৰ্ছ নোৱাৰো, কেনেকৈ থাকিব পাৰিম তোমাক এৰি? কিয় সুধিলা? তেনেহ'লে গুচি নাহানো কিয় আমাৰ ঘৰলৈ? এতিয়া এনেকৈ গৈ পেলাই থাকিলে কেনেকৈ হ'ব? মাক ক'ব লাগিব ন, কিবা প্লেনিং কৰিব লাগিব, তেতিয়াহে যাব পাৰিম। এনেকৈ ঘপককৈ কেনেকৈ যাম? কৈ দিওঁগৈ তেন্তে। কি? এই তোমাক লৈ আহোঁ বুলি। তুমি মানে বিয়াৰ কথা কৈছা নেকি মোক? ইমান সোনকালে বুজিলা যে ধন্যবাদ। মানে তুমি মোক বিয়াৰ প্ৰপ'জেল দিছা নেকি? বিয়াৰ প্ৰপ'জেলো বেলেগকৈ দিয়ে বুলি মই আজিহে গম পালোঁ। তে এইটো কি কৰি আছিলা তেতিয়াহ'লে? প্ৰপ'জেল আমি এবাৰে দিওঁ, ফাৰ্ষ্ট এণ্ড লাষ্ট। তে ভালকৈ ৰিপিট কৰাচোন, কথাটো মই ভালকৈ শুনা নাপালোঁ, তাৰমানে নেটৱৰ্কটো বেয়া হৈ গৈছিলে। আকৌ এবাৰ সোধাচোন, আকৌ এবাৰ সোধা। মই তোমাৰ ঘৰত কৈ দিওঁগৈ যে ছোৱালীজনীক লৈ যাওঁ বুলি। আচ্ছা, আৰু ছোৱালীজনীৰ মনটো? ছোৱালীজনীতো ঠেং ডাঙিয়ে আছিল। হ'ব দিয়া, আহা, যি কৰিব লাগে কৰা, বাকী মই লগত যাম বাৰু। বাহিবা, শেষত ক'ব খোজোঁ মই বহুত হেপী তেওঁৰ লগত। তেওঁক খুব মৰম লগা এটা ফেমিলি আছে, অতিকৈ সহজ সৰল আৰু মৰমীয়াল মা দেউতা আছে, খুবেই মৰমীয়াল এজনী ভণ্টি মাইনা আৰু এজন ভাইটি ধন। আমাৰ দুয়োখন ঘৰত আমাৰ কথা জানে। তেওঁ মোৰ মা দেউতাক যথেষ্ট সন্মান আৰু মৰম কৰে। শেষত ৰেড এফ এমৰ জৰিয়তে ইয়াকে ক'ব খোজোঁ, আই লাভ ইউ প্ৰাঞ্জল, আই কান্ট লিভ উইদাউট ইউ, লাভ মি লাইক দিছ ফৰ এভাৰ। এয়াই মোৰ লাভ ষ্টৰী। পাহিবা, আশা কৰোঁ আপুনি মোৰ লাভ ষ্টৰীটো শ্বেয়াৰ কৰে যেন, আৰু মই ইউটিউবৰ থ্ৰুদি শুনিবলৈ বাট চাই ৰ'ম। এতিয়া আপোনাৰ মৰমৰ ভণ্টি পম্পী। থেংক ইউ ছ' মাছ পম্পী ফৰ শ্বেয়াৰিং ইয়াৰ লাভ ষ্টৰী, এণ্ড আই হোপ তোমাৰ আৰু প্ৰাঞ্জলৰ ষ্টৰী খুব বেছি ছাকচেছফুল হওক, এণ্ড ইউ হেভ এ বিউটিফুল লাভ লাইফ আহেড। And yes, আমি নামবোৰ চেঞ্জ কৰি দিছোঁ ফৰ পাৰ্চনেল চেফটি, চ' আই হোপ ইটছ অ'কে উইথ ইউ। এণ্ড পম্পী, ওৱান্স এগেইন থেংক ইউ ছ' মাছ ফৰ শ্বেয়াৰিং দিছ বিউটিফুল ষ্টৰী অফ ইয়াৰ্ছ। এণ্ড প্ৰাঞ্জলে যদি শুনি আছে, আই উড টেল হিম, প্ৰাঞ্জল, ইউ হেভ এ বেবি টু টেক কেয়াৰ অফ, চ' প্লিজ টেক কেয়াৰ অফ দিছ বেবি দ্যাট ইউ হেভ। ভেল, এতিয়া মই পাহিও বিদায় লৈছোঁ, এটা নতুন লাভ ষ্টৰীৰ সৈতে আকৌ লগ পাম। আনটিল দেন, টু ফল ইন লাভ ইটছ এ গ্ৰেট ফিলিং, ইউ কেট টু লাৰ্ণ এ লট, এণ্ড অলৱেজ ৰিমেম্বাৰ, আই লাভ ইউ। আৰু অফকোৰ্ছ আপুনি চিঠি লিখি পঠিয়াব পাৰে আপোনাৰ ষ্টৰী, ঠিকনাটি ফেচবুক আৰু ইনষ্টাগ্ৰামত পাব। মোৰ অফিচিয়েল পেজ হৈছে ফেচবুকত ৰেড এফ এম আৰ জে পাহি, আৰু ইনষ্টাগ্ৰামত মই আছোঁ এজ আৰ জে পাহি। চ' আপুনি তাত এড্ৰেছ দি পাব, চিঠি লিখি পঠিয়াই দিব। আজিলৈ আহোঁ 93.5 ৰেড এফ এম, ৰাজাতে ৰহক।